কাভালিয়া উৎপোষ্ট সহযোগ কৰিছে রত্নকবির অ্যাস্ট্রোলজার কিরুয়ক রত্নকবির এটি নাম খাটি রত্ন উচিত দাম আমুল দ্য টেস্ট অফ ইন্ডিয়া হকিন্স প্রেসার কুকার এ মাইকী মানুহ কেসবুৰ হাত দিবলে একদম লাজ লাগে দে মোৰ ভাই ময়ো মানে একদম চল কৰিব নোৱাৰো ভাই এ বসুৰা মই যে থানা জইন কৰা পা এতিয়ালৈকে এটা অভিজ্ঞতা হৈছে কি আপোনাৰ কেস হেণ্ডেল কৰিব পৰাটো তো নাই কি নাই কি নাই কেপাসিটি নাই সাবি দেখুৱাই আছো ৰ হে বুলি কৈছে নেকি বাৰু তোৰ মায়েৰে কৈছি দেখুৱাওক তেতিয়াহ'লে কি দেখুৱাই দেখুৱাবলে আৰু কি বাকী আছে দুইগৰাকীয়ে দেখোন দেখুৱাই দিলে মাইকী মানুহ হয় মুখ দেখোন ইমান চোকা নাপায় দে মোৰ মুখে চোকা তাই দেখোন হাতে মুখে দুইটাই চলাইছে চলাম তো কিয় নচলাম তোৰ কাৰণে মই এনেকৈ কৰিবলৈ বাধ্য হ'ল মই কি কৰিলো দাই মনে মনে থাকক কি বক বকাই থাকে হে আপনি কি বুলি ভাবছে আপমা অ ভালে ভালে কথাটো কওক নহলে কিন্তু দুইগৰাকীৰ ওপৰ বিচাৰ চলিব মোৰ ওপৰত আকৌ কিয় বিচাৰ চলিব তাইহে মোৰ ল'ৰাক মাৰিছে তাইৰ ওপৰত বিচাৰ কৰক কিয় নমাৰিম সময় নাই অসময় নাই মোৰ ল'ৰাক খেলিবলৈ মাতিবলৈ লাজ নালাগে সেইটো কিন্তু সঁচা কথা আপুনি বিয়াত যে বেয়া কাম কৈছে আপোনাৰ ওপৰতো বিচাৰ হ'ব য়েছ লোকৰ ল'ৰা ছোৱালীক ধ্বংস কৰা অপৰাধত আপোনাৰ শাস্তি হ'ব পাৰে এক মিনিট মই ধাৰটো চাই আহিছো নাই নাই তেনেকুৱা নকৰিব মোক জেল চেললৈ নপঠাব পঠিয়াই দিবহে তেতিয়া যদি ঠিক হয় ৰেখা প্লিজ বিকিক আৰু মই কেতিয়াও খেলিবলৈ নামাতো তুমি কেছটো উঠাই লোৱা বাৰু কেছ উঠোৱা নমোৱা পিছতো হৈ থাকিব কিন্তু আপুনি এনেকুৱা কৰে কি কাৰণত মোৰ ল'ৰাটোৰ স্বাস্থ্যটো দেখিছেই নহয় জোখতকৈ সি বেছি শকত ডাক্তৰে কৈছে খেলা ধূলা কৰিলে সি বোলে অলপ ক্ষীণাব কিন্তু সি খেলিব কাৰ লগত সেইকাৰণে মই ওচৰৰ ল'ৰা ছোৱালীবোৰক মাতি আনি তাৰ লগত খেলিবলৈ দিওঁ হে হৰি তাতে খোৱা বাবলে কমাই নিদিয়ে কিয় কষ্ট পাব নহয় আপুনি নিজৰ ল'ৰাটোৰ কথা ঠিকে ভাবিছে কিন্তু বাকী ল'ৰা ছোৱালীবিলাকৰ যে পঢ়া শুনা নষ্ট হৈ গৈছে আপুনিও কিন্তু বৰ ডাঙৰ ভুল কৰিছে সবকে নিজৰ ল'ৰা ছোৱালীৰ দৰে ভাবা শিকক আই এম চৰি ৰেখা আজিৰ পৰা আৰু কেতিয়াও এনেকুৱা নকৰোঁ হ'ব হ'ব দুটাও ডগ স্বীকাৰ কৰিছে যেতিয়া হাত মিলা মিলি কৰি ঘৰে ঘৰে যাওঁ এক মিনিট সিহঁতক কিন্তু খেলিবলৈ দিব কিন্তু সময়মতেহে আপোনাৰ ল'ৰাটো ফেটছ কমাবলৈ ডায়েটিং কৰক এই ফেটছবোৰ কিন্তু বৰ বেয়া বস্তু দেই চাওঁ অকণমান এই যে ফেটছৰ কথাটো তুমি ক'লা তুমি নক'বা নেকি তুমি ক'লে একদম বেয়া দেখি মোৰ চেণ্ডেল যেন নাই যে ছাৰ থৈছিলে ন আপুনি ঐ কেকে কি চাই আছা ইয়াত এই মূৰ্খটোৱে এইটো 100 টকা এটা ভৰাই থৈ গৈছে কাইয়ে মোহনে কিনো কেনেকে সোমাব পালাক এই এইটো লচোন এইটো ধৰচোন মই বাৰী এটা লৈ আহোঁ তাই কৈছে আৰু দে এ অ এইয়া এইটো দেখোন পেপাৰহে ক'ত ক'ত মোৰ পইচা ফালতু কেকে চালা ক'ত বা পইচা দেখা পালা মস্ত ফালতু হৈছে এটাও কামত চিৰিয়াছ নাই কিয়ে বসুদা এনেকে কাক গালি পাৰি আছে এনেকে কিন্তু অকলে অকলে মানুহে 3টা কাৰণতহে গালি পাৰে প্ৰথম কথা আপোনাৰ যদি কাৰোবাৰ প্ৰতি খং উঠি থাকে দ্বিতীয় কথা আপোনাৰ যদি মানসিক ভাৰসাম্য হেৰাইছে আৰু তৃতীয় কথা আপুনি যদি কাৰোবাক প্ৰেমৰ প্ৰস্তাৱ দিছিলে তেওঁ যদি প্ৰেমৰ প্ৰস্তাৱটো প্ৰত্যাখ্যান কৰিছে তেতিয়া আপোনাৰ কোনটো কওক ঐ পাগল একদম ঠাচকে দিম চাব দেই বসুদা এই ৰাকেশ হাজৰিকাই যি কথা কয় একদম চিধা চিধি কয় বাই দা ৱে নতুন কামৰ দায়িত্ব পাই কেনে লাগিছে এতিয়াতো কাকো কৰিব নালাগে এতিয়া অৰ্ডাৰ দিবহে লাগে ঐ পাগল তই মুখখন নিবি খাই সদায় পেক পেকাই থাকা যি তই নহয় কথা হ'ল এই যে কথা ক'ব পৰাটো এটা কলা
এই ৬৪টা কলাৰ ভিতৰত নপৰিলে কিন্তু ৬৫ ধৰিব পাৰে ঐ তই মোক কলা শিকাব নালাগে কামত লাগবি যা ঐ এইখন থানাৰ মানুহবিলাক কামতকৈ কথা কোৱাটোহে বেছি হলে সেইবুলি কৈছে নেকি বাৰু মায়েৰে কৈছে যা টিবুলত কাগজ এখন আছে ডিটিপি কৰি থবি ফালতু হাত হেলচাপ দে মন আহি আছাই অ মোহন আপোনাক আপালে খং উঠি আছে অ কিয় এয়া মুখতে ভুভুৱাই আছে তই কিয় আহিছা কি সুধবা আহিছা সুধি তাড়াতাড়ি ওলাই যা ইয়াৰ পৰা অ ঠিক আছে মই ইমান ধুনীয়াকৈ খবৰ এটা ল'বলৈ আহিছোঁ আপুনি যে বেয়া ব্যৱহাৰে কৈছে মোৰ আৰু কি নতুন খবৰ ল'ব লগা আছে তোৰ এই যে নতুন আশাই চাহ চাকৰিটো যে আপুনি পাইছে যে আপোনালৈ মোৰ ইমান মনত পৰিছে সেইকাৰণে দৈ দৈ একে আপোনাক খবৰ এটা ল'বলৈ তোক এইবিলাক কথা কোনে কয়ে কোনো নকৈছে এই যে আজি যে আপুনি নতুন আশাই চাহ চাকৰি এটা পাইছে থানাত বেলেগ মানুহৰ কাৰণে আপুনি কি কৰিম বুলি ভাবিছে শিলগুটিবোৰে বৰ বিধিছ খোজ কাঢ়িব নোৱাৰি ছাৰ এই শিলগুটিবোৰে বিৰোধীৰ ভূমিকা পালন কৰি আছে ছাৰ এই বিৰোধীবিলাকে মোৰ আজি দিনটো আউল লগালো কি হল আজি জেলতে ভৰাই দিছে আজি নেগাও নেকি কি এখন নটিছ এই বসুহে ইনচাৰ্জ তাক দেগে ইনচাৰ্জে দি থৈ গৈছে পঢ়িব দিছে থানাৰ নতুন নিয়ম দহ বজাৰ ভিতৰত প্ৰতিজনে আহি থানাত উপস্থিত হ'ব লাগিব নিয়ম অনুবৰ্তিতা মানি চলিব লাগিব নিষ্ঠাৰে কাম কৰিব লাগিব তই আজি টাইমত আহিছ আহিছো আৰু মই নাই তাৰপিছত এইখনৰ কিবা কাম আছে সি কিবা কৰিব পাৰিছে আগতে পাৰিছে আগলৈ পাৰিব কি খুহাই আছ নাই খাটনিয়াৰ পৰ তই এটা কাম কৰ কি তই পাৱাৰটো লৈছই যিহেতু পাৱাৰটো দেখুৱাই দে মানে মানে আমাৰ থানাৰ এলেকাৰ ভিতৰত যিমানবোৰ বেয়া কাম চলে চব তই বন্ধ কৰি দে মই তোক ইনচাৰ্জ বুলি চেলুট কৰিম তই তাৰ মানে মোৰ লগত চেলেঞ্জ কৰছা হে মইনো তোৰ লগত চেলেঞ্জ কৰিব নোৱাৰিম নে অঁ কি কলি চেলেঞ্জ কৰিছো আটনিয়াৰ তই মোৰ লগত চেলেঞ্জ কৰছা ময়ো বসুমতাৰী হয় কেতিয়াবা দেখাই দিম তোক চাকৰি কিন্তু যদি ভাগ্যত আছে তাতকৈ ভাল চাকৰি পাম আৰু তেতিয়া মই জোঁৱাইক কথা শুনাব পাৰিম দুইটা একে জেঠেৰি বইনা একেবাৰে ওপৰতে হ'ব এতিয়া মই যাওঁ তোৰ লগত কথা পাতি থাকিলে মোৰ দেৰি হ'ব মোৰ কাৰণে চাগে মানুহ ৰৈয়ে আছে ওৱাই দেখিছা গোটেইটো একেবাৰে মিনিষ্টাৰ তাৰ কাৰণে চাগে একেবাৰে মানুহে শাৰী পাতি লানি নিচিগা হৈছে Thank you.
শুনকচোন, বসুমতারী নামের মানুষজন আছে নেকি? কিবা কাম আছিল নেকি? কাম না থাকিলে মই কি থানাত এনে আহো নেকি? কোকসন কোক কি কাম আছিল? বসুমতারী বেটক, আপনি বসুমতারীক চিনি পায় না? পাও আহতে খাতনিয়ার নামের পুলিশ এজনক লগ পালো, তেওঁই কলে যে বসুমতারীক লগ ধরে কথাখানি কই যাব। হ্যাঁ, বসুমতারী ময়ে। ও নমস্কার। নমস্কার নমস্কার, কোকসন কি কাম আছিল? স্যার স্যার, আপনি অকন বহি লগ নেকি? স্যার স্যার, ঠিয় হয় বেশি দেরি কথা পাতি থাকলে আপনার বিপি হাই হয়ে যাবে স্যার। ও স্যার বহক স্যার, বহক স্যার। হেরি হেরি নয়, আমি এটা এটা নহয় স্যার, আমি দুটা কমপ্লেন দিব আইছো স্যার। দুটা কমপ্লেন? হয় স্যার, দুটা কমপ্লেন দিব আইছো স্যার। হো কি হলো তোর? অকমন তো এতিয়া ইয়াপা গুছি যাচ্ছো, মোৰ মনটো বেয়া লাগি আছে। অকন পিছতহে কথা পাতিব পাৰি। কিহৰ কাৰণে বেয়া লাগি আছো? মই যে সৰু পৰা এলেকেলেও হৈ আছো, বিএনটো অকণমান ভেদালপ নহৈছে, সেইকাৰণে কোনো মোক গুপ্ত অকণে কি গুপ্ত গুপ্ত যে অ গুৰুত্ব, সেইকাৰণে মই এটা কথা ভাবিছো। কি? মই ইয়াৰ পাতে একেবাৰে চাকৰিয়ে গুচি যাম বুলি ভাবিছো। ক'ত যাবি তই? এই ইয়াৰ চাকৰিটো খায়ে পেলাম বুইছা, খায়ে পেলাম। বল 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 মোহন বল, মই আপোনাৰ কথাটো বুজি পাইছো, কিন্তু আমি কি কৰিম কওকচোন? কি কৰিম মানে? আপোনালোকৰ ডিউটি কি? ৰাইজক সুৰক্ষা দিয়া। কিন্তু আপোনালোকে ডিউটি পালন কৰিব পাৰিছেনে? আৰে কি পাগলা নিচিনা কথা কোৱা হে, ৰাইজক সুৰক্ষা দিয়া বুলিয়ে ৰাইজৰ জোতা চেণ্ডেলো সুৰক্ষা দিব লাগিব নেকি? পাব্লিকৰ প্ৰপাৰ্টি সুৰক্ষা দিয়াটো আপোনালোকৰ ডিউটি। হা কি কয় হে আপুনি? হেৰি, মোৰ এই চেণ্ডেলজন মোৰ প্ৰপাৰ্টি হয়নে নহয়? হয়, কিন্তু সেই বুলি আপোনাৰ ভৰি যুক্ত লৈ মানুহৰ ভৰিয়ে ভৰি আপোনাৰ জোতা চেণ্ডেল বিচাৰি ফুৰিম নেকি? অহো, মই মানুহৰ ভৰি ভৰি চেণ্ডেল জোতা বিচাৰিব কোৱা নাই। আপোনালোকে মন্দিৰৰ সন্মুখত ডিউটি কৰে নে নকৰে? অ কৰো। যদি কৰে তেতিয়াহলে মোৰ তাৰ পৰা হেৰুৱা চেণ্ডেলজনৰ ৰেছপঞ্চিবল আপোনালোকে হয়নে নহয়? আইৰি আপুনি কি কথা কৈ হে, এই মন্দিৰে মন্দিৰে ৰাইজৰ চেণ্ডেল জোতা আমি ৰখীয়া ডিউটি দিওঁ নেকি? এক্সকিউজ মি, আচ্ছা মই এটা কথা কওঁ আপোনাক। এৰা, আমি দুজন মানুহে আলোচনা কৰি আছো, মাজত তুমি সোমাবৰ কোনহে? না না, মই হলো ৰাকেশ হাজৰিকা, এইখন থানাৰ কেছ ডায়েৰী লিখা এজন ঠিকা ভিত্তিক কৰ্মচাৰী। অ' নমস্কাৰ। নমস্কাৰ। নাগৰিকৰ মৌলিক সম্পত্তিবোৰ ৰক্ষণাবেক্ষণ দিয়াটোহে পুলিচৰ দায়িত্ব। আপোনাৰ চশমা, বেল, জোতা এইবোৰ ৰক্ষণাবেক্ষণ দিয়াটো পুলিচৰ দায়িত্বত নপৰে। মই কিন্তু মোৰ চেণ্ডেলযোৰ নোপোৱালৈকে মই ইয়াৰ পৰা নাযাওঁ।